নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ তাৰিখ আমি ইতিমধ্যে পালোঁ আৰু লগতে আমি এই কথাও গম পালোঁ যে এডমিট কাৰ্ডবিলাক আমি 9 তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিম আৰু 9 তাৰিখে সকলোখিনি গম পোৱা যাব। বিশেষকৈ এক্সাম চেণ্টাৰটোক লৈ প্ৰশ্ন হৈ আছে বহুতৰে আৰু বিভিন্ন প্ৰশ্ন আপোনালোকৰ আছে, যেনে পৰীক্ষাত এক্সামৰ পেপাৰবিলাক কি মাধ্যমত হ'ব, অসমীয়া হ'ব নে ইংৰাজী হ'ব, অথবা গ্ৰেড 3ৰ প্ৰশ্নকাকতৰ মাধ্যম কি হ'ব বা গ্ৰেড 4ৰ কি হ'ব। তাৰোপৰি এনেকুৱা প্ৰশ্ন কিছুমান হৈছে যে গ্ৰেড টেকনিকেল যিখিনি পোষ্ট, সেই টেকনিকেলৰ ক্ষেত্ৰত গোটেইবিলাক টেকনিকেল পোষ্টৰ এখনেই পেপাৰ হ'ব নেকি। আৰু এটা ডাঙৰ প্ৰশ্ন হৈছে, কিছুমান বন্ধু বান্ধৱীয়ে সুধি আছে যে ধুবুৰী মেডিকেল কলেজৰ এক্সামবিলাক কেতিয়া হ'ব। সেয়া প্ৰথমতে মই আপোনালোকক ক'লোঁ, স্বাস্থ্য বিভাগৰ গোটেইখিনি একলগ কৰি এই কম্বাইন এক্সামটো অনুষ্ঠিত কৰা হৈছে, য'ত ডি এইচ এছ, FW, DME আৰু আয়ুষ এই 4টা বিভাগৰ যিমানখিনি ভেকেঞ্চি আছে সকলোখিনিৰ একেলগে এই পৰীক্ষাটো পাতিছে। গ্ৰেড 3ৰ 2টা ভাগ, টেকনিকেল নন টেকনিকেল আৰু গ্ৰেড 4, আৰু এই সকলোখিনিৰ মাজতে অন্তৰ্ভুক্ত হৈ আছে ধুবুৰী মেডিকেল কলেজৰ নতুন পদখিনিও। অৰ্থাৎ যিসকলে লাষ্ট টাইম এপ্লাই কৰিছিলে, 3দিন সময় দিছিলে, সেইকেইদিনৰ এপ্লাই কৰা বন্ধু বান্ধৱীসকলৰ পৰীক্ষাও এই 15 মে'তেই অনুষ্ঠিত হ'ব। তো এই গোটেইখিনি তথ্য আমি ইয়াতে আলোচনা কৰিম আৰু লগতে এই পৰীক্ষাটোৰ বাবে আপোনালোকে এই PDF কিতাপকেইখন কিনি ল'ব পাৰে। অসমীয়া মাধ্যমত এখন আছে, য'ত 8000 প্ৰশ্ন উত্তৰ পাব সম্পূৰ্ণ অসমীয়াত। চিলেবাছ সম্পূৰ্ণ কভাৰ হোৱাকৈ ইয়াতে প্ৰশ্ন উত্তৰ সন্নিৱিষ্ট কৰা হৈছে 125 টকা। আৰু এখন আছে 8500 প্ৰশ্ন উত্তৰ ইংৰাজী মাধ্যমৰ PDF কিতাপ, মাথো 95 টকাতে পাব। PDF কিতাপ হয় আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে ডাউনলোড কৰিব পাৰিব আৰু মোবাইলত এতিয়াৰ পৰাই পঢ়িব আৰম্ভ কৰিব পাৰিব। আমাৰ হোৱাটছআপ নম্বৰ ইয়াতে দিয়া আছে, assamgkpdf.com ভিজিট কৰি অথবা ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এই PDF কিতাপ দুখন কিনি ল'ব পাৰে। আজি আসাম ট্ৰিবিউন পেপাৰত অথবা বেলেগ পেপাৰতো দিব পাৰে। ইয়াতে দিয়া এই নোটিছখন চাওক, 9/5/2022ৰ পৰা আপোনালোকে এডমিট কাৰ্ডবিলাক লাভ কৰিব আৰু আমাৰ এক্সামটো 15 মে' 2022ত। ইয়াতে কৈছে 3টা ছেশ্যনত অনুষ্ঠিত হ'ব, অৰ্থাৎ গ্ৰেড 3 টেকনিকেল, গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4, এনেকৈ 3টা ছেশ্যনত হ'ব। ইয়াতে যদি আমি পূৰ্বৰ প্ৰশ্নকাকতবিলাক চাওঁ, টেকনিকেল বা নন টেকনিকেল যিখিনি গ্ৰেড 3 পোষ্ট আছে, মেক্সিমাম দেখা গৈছে ইংৰাজী মাধ্যমত প্ৰশ্নবিলাক আহে। আৰু ইংৰাজী মাধ্যমত আহে বুলি কওঁতে ইয়াতে কোনো ধৰণৰ এক্সট্ৰা আপোনাৰ বিশেষকৈ প্ৰশ্নখনৰ লগতে অসমীয়াও থাকে, বেংগলীও থাকে, তেনেকুৱা নাছিলে। এইবাৰ হয়তো সলনি হ'ব পাৰে, কিন্তু যত দূৰ সম্ভৱ আগৰ নিচিনাই হ'ব, পেপাৰৰ মাধ্যম ইংৰাজী হ'ব। আৰু গ্ৰেড 4 যিখন পেপাৰ, এই পেপাৰখনত কিন্তু 3টা মাধ্যম থাকে। আপোনালোকে এই পেপাৰখন চাব পাৰে, নাইট চকীদাৰ, ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল, পিয়ন, ডাৰ্ক ৰুম এটেণ্ডেণ্ট, তেনেকুৱা ফাৰ্ষ্ট ফেজৰ এই পেপাৰখন অনুষ্ঠিত হৈছিলে 2019 চনত। আৰু ইয়াতে যদি আমি এক্সামৰ লেংগুৱেজবিলাক চাওঁ, তেনেহ'লে চাওক 3টা মাধ্যমত আছে, প্ৰথমতে ইংৰাজী, তাৰপাছত অসমীয়া, তাৰপাছত বেংগলী, এনেকৈ ধুনীয়াকৈ আছে। আৰু এইদৰে থাকিলে বহুতৰ সুবিধা হয়। কিন্তু যদি আমি গ্ৰেড 3ৰ পেপাৰ চাওঁ, এইখন চাওক, এইখন 2018 চনত অনুষ্ঠিত হোৱা DHSৰ এক্সামৰ পেপাৰ, একাউণ্ট এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, তেনেকুৱা ধৰণৰ। আৰু ইয়াতে প্ৰশ্নবিলাক চাওক, মাথো ইংৰাজী মাধ্যমহে আছে সকলোবিলাক দেখিব। এইখন হৈছে 2018ত হোৱা, 2019 আৰু 2020ত হোৱা পেপাৰো মই আপোনালোকক দেখুৱাই আছোঁ। এইখন 2019ৰ আৰু লোৱাৰ ডিভিজন এছিষ্টেণ্ট কম্পিউটাৰ ফিল্ড এণ্ড ইভলিউশ্যন ৱৰ্কাৰ, তেনেকুৱা ধৰণৰ পদৰ বাবে এই পৰীক্ষাটো হৈছিলে। তো এইখনতো যদি চাই আপোনালোকে, তেনেহ'লে দেখিবলৈকে পাব মাথো ইংৰাজী মাধ্যম আছে। আৰু এই পেপাৰবিলাক যদি আপোনালোকে বিচাৰে, তেনেহ'লে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব, মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। ইডুকেশ্যন ফৰ আসাম YT এনেকৈ চাৰ্চ কৰিলেও আপোনালোকে পাই যাব টেলিগ্ৰাম এপটোত, অথবা আমাৰ ৱেবছাইট ভিজিট কৰিব, educationforassam.com। আৰু এটা প্ৰশ্ন, 2নম্বৰ প্ৰশ্ন বুলি ক'ব পাৰে, ইয়াতে আপোনালোকৰ এটা কথা হৈছে যে নিগেটিভ মাৰ্কিং আছেনে নাই, বহুতে কমেণ্ট কৰি সুধি আছে আৰু কিছুমানে মোক পাৰ্চনেলি মেছেজ কৰি সুধি আছে। ইয়াতে যদি আমি আগৰ পেপাৰবিলাক চাওঁ, তেনেহ'লে এইখন ধৰি লওক গ্ৰেড 3 নন টেকনিকেলৰ পেপাৰ, 1 নম্বৰ প্ৰশ্ন আৰু প্ৰতিটো প্ৰশ্নত 1 নম্বৰকৈ আছে, আৰু ইয়াতে নিগেটিভ মাৰ্কিঙৰ কথা উল্লেখ নাই। তো ইয়াৰ আগতে 2019ত যিখিনি গ্ৰেড 4ৰ এক্সাম হৈছিলে, তাতে 100টা প্ৰশ্ন দেখা গৈছিলে আৰু গ্ৰেড 3ত 100টা সাধাৰণতে থাকে। কিন্তু লাষ্ট টাইম যিটো লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ পৰীক্ষা হৈ গৈছিলে, তাতে মাত্ৰ 50টা প্ৰশ্ন আছিলে। যিহেতু এইবাৰ এটা দিনতে 3টা এক্সাম অনুষ্ঠিত হ'ব, 3টা শ্বিফ্টত হ'ব, তেনে ক্ষেত্ৰত আমি হয়তো এইবাৰ 50 নম্বৰীয়া পৰীক্ষাহে দেখিবলৈকে পাব পাৰোঁ। মেবি 100 নম্বৰ হ'ব পাৰে, কিন্তু 50 নম্বৰ হোৱাৰ যথেষ্টখিনি চান্স আছে। আৰু এটা ডাঙৰ প্ৰশ্ন, যিটো হৈছে এক্সাম চেণ্টাৰ, আমি যোৱাবাৰ দেখিছোঁ 2021চনৰ জানুৱাৰী বা ডিচেম্বৰ 2020ত যিখিনি এক্সাম হৈ গৈছিলে, সেই এক্সামখিনি কেণ্ডিডেটবিলাকে ওচৰৰ ডিষ্ট্ৰিক্টলৈকে গৈ দিব লগা হৈছিলে, অৰ্থাৎ নিজৰ জিলাত আপোনালোকে দিব নাপাব পাৰে। আৰু এইবাৰ যিহেতু কম্বাইণ্ড এক্সাম আৰু এক্সামটো ততাতৈয়াকৈ শেষ কৰিব লাগিব, তেনে ক্ষেত্ৰত যত দূৰ সম্ভৱ আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টত এক্সাম দিব নাপাবও পাৰে।
পাব পাৰে সেইটো পিছৰ কথা, 9 তাৰিখে আমি সকলোখিনি গম পাম। কিন্তু যত দূৰ সম্ভৱ নিজৰ জিলাত নহ'ব, কাৰণ লাষ্ট টাইম আমি যিখন নটিছ পাইছিলোঁ এই শিলচৰ জিলাক লৈ, শিলচৰ মানে কাছাৰ তেনেকুৱা এখন জিলাক লৈ যিখন নটিছ আপোনালোকক দেখুৱাইছিলোঁ, তাত প্ৰথমতে কৈছিল যে 17,000 কেণ্ডিডেটহে তাত এই হেৰি কৰা হ'ব, এই এক্সাম দিবৰ কাৰণে নিমন্ত্ৰণ কৰা হ'ব বা এডমিট কাৰ্ড দিয়া হ'ব। কিন্তু পুনৰ দেখা গ'ল যে এই যিটো পৰিমাণ 17,000 এইটো দুগুণ কৰা হৈছে, তাৰ মানে ওচৰ চুবুৰীয়া যিকেইখন জিলা সেই জিলাৰ কেণ্ডিডেটখিনিও এই চেণ্টাৰটোত অনুষ্ঠিত কৰোৱাৰ প্লেনিং হৈছে। তো এইখন চাওক, কাছাৰ জিলা অৰ্থাৎ শিলচৰে কৈছে ইয়াতে, আৰু ইয়াতে প্ৰথমতে 17,000 কেণ্ডিডেটৰহে কথা আছিলে, কিন্তু 39,000লৈকে বৃদ্ধি কৰিছে। অৰ্থাৎ যিখিনি ওচৰ চুবুৰীয়া কেণ্ডিডেট আছে কাছাৰ জিলাৰ, তেওঁলোকে হয়তো নিজৰ জিলাখনত দিব নাপাব আৰু শিলচৰলৈকে অৰ্থাৎ কাছাৰলৈকে আপোনালোকে আহি এক্সামটো দিব লাগিব। আৰু আপোনালোকে এটা কথাই বুজি লওক, এইটো এটা কম্বাইণ্ড এক্সাম। কম্বাইণ্ড এক্সাম কিয় কোৱা হৈছে? ডি এইচ এছ, ডি এম ই, ডি এইচ এছ এফ ডব্লিউ, আয়ুষ, এই গোটেইকেইটা বিভাগৰ পৰা যিমানখিনি ভেকেঞ্চি আহিছে বিভাগে এক্সট্ৰাকৈ পতা নাই। ইয়াৰ আগতে আমি দেখিছোঁ লখিমপুৰ মেডিকেল কলেজৰ কথা, তেওঁলোকে ডি এম ইৰ ফালৰ পৰা হৈ পৰীক্ষাটো পাতিছে, কিন্তু এইবাৰ একেলগে গোটেইখিনি সংলগ্ন কৰি দিছে আৰু এই 5,000 পোষ্টৰ পৰীক্ষা একেদিনাই শেষ হৈ যাব। তাৰ পাছত যেনিবা বিভিন্ন প্ৰেক্টিকেল কিবাকিবি থাকিব, কিন্তু সেইবিলাকো যথেষ্ট সোনকালে হ'ব, কাৰণ যত দূৰ সম্ভৱ 10 জুনৰ আগতে এপইণ্টমেণ্ট দিবলৈকে চেষ্টা কৰিব চৰকাৰখনে, কিন্তু এইটো কিমান দূৰ সম্ভৱ হয় পিছত আমি গম পাম। কিন্তু এক্সাম 15 মে'ত হোৱাৰ পিছত কম দিনৰ ভিতৰত ইয়াৰ ৰিজাল্ট আহি যাব। আৰু নেক্সট আপোনালোকৰ আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে চিলেবাছ। আমি ডি এইচ এছ বা তেনেকুৱা ধৰণৰ এক্সামত সাধাৰণতে অফিচিয়েল চিলেবাছ দেখিবলৈকে নাপাওঁ, কিন্তু ইয়াৰ আগৰ যিবিলাক এক্সাম হৈ গৈছে এই সকলোবিলাক এক্সামত এটা পেটাৰ্ণ ফ'ল' কৰিছে। ইয়াতে আটাইতকৈ বেছি দেখা গৈছে জি কে প্ৰশ্ন, মেথছ, ৰিজনিং, ইংলিছ গ্ৰামাৰ, এইবিলাক যথেষ্ট কম আহে। তো যেনে আমি যদি চাওঁ ডি এইচ এছৰ যিখন পেপাৰ 2019 হৈছিলে গ্ৰেড 4ৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল তেনেকুৱা, এই পেপাৰখনত ইংৰাজীৰ 25টা প্ৰশ্ন আহিছিলে, অৰ্থাৎ ইংলিছ গ্ৰামাৰ, মেথছৰ 25টা প্ৰশ্ন আহিছিলে আৰু জি কেৰ 50টা, অৰ্থাৎ জি কে আটাইতকৈ বেছি দেখিবলৈকে পোৱা যায় ইয়াতে। তো ইংলিছ গ্ৰামাৰৰ কি কি আহিছিলে সেইবিলাক আমি নেক্সট এটা ভিডিঅ'ত আলোচনা কৰিম। আৰু জি কেৰ ক্ষেত্ৰত অসম জি কে যথেষ্ট কম দেখা গৈছিলে সেইবাৰ, মাত্ৰ এটা অসম জি কে পোৱা গৈছিলে গোটেই পেপাৰখনৰ ভিতৰত। হিষ্ট্ৰীৰ আহিছিলে 8টা প্ৰশ্ন, জিঅ'গ্ৰাফীৰ আটাইতকৈ বেছি 20টা প্ৰশ্ন আহিছিলে, অৰ্থাৎ আপোনালোকে ইণ্ডিয়ান জিঅ'গ্ৰাফীটো যথেষ্ট পঢ়াটো উচিত। ষ্টেটিক জি কে, পলিটিকেল ছায়েন্স এইবিলাকো আহিছে 5টা 10টাকৈ, আৰু আহিছে ছায়েন্স, জেনেৰেল ছায়েন্সৰ 11টা প্ৰশ্ন আহিছে, আৰু বাকীখিনি মই ক'লোৱে মেথছ আৰু ইংলিছৰ 25টা 25টা আছিলে। আৰু এই লেভেলবিলাক যথেষ্ট ইজি আছিলে। নেক্সট আপোনালোকক এই পেপাৰখনৰ সম্পূৰ্ণ সমাধান আগবঢ়াম, লগতে ইম্পৰ্টেণ্ট প্ৰশ্ন পাব। আৰু যদি আমি ডি এইচ এছৰ গ্ৰেড 3 নন টেকনিকেলৰ চাওঁ বিশেষকৈ, তেনেহ'লে ইয়াত দেখিবলৈকে পাম জি কেৰ যথেষ্ট বেছি প্ৰশ্ন আছে, 70টা প্ৰশ্ন আছিলে লাষ্ট টাইম 2020-21ত যি গ্ৰেড 3 নন টেকনিকেল টেকনিকেলৰ হৈ গৈছিলে, তাতে 70টা জি কে প্ৰশ্ন আছিলে, ইংলিছ গ্ৰামাৰ 20টা আছিলে, মেথছৰ মাথো 10টা আছিলে। আৰু এতিয়া জি কে ছেকশ্যনটোত আমি হিষ্ট্ৰী আৰু কালচাৰৰ প্ৰশ্ন দেখিবলৈকে পাইছিলোঁ 11টা, পলিটিকেল ছায়েন্সৰ যথেষ্ট কম, মাথো 4টা প্ৰশ্ন আহিছিলে পলিটিকেল ছায়েন্সৰ। জিঅ'গ্ৰাফীৰ ইয়াতেও বেছি, জিঅ'গ্ৰাফীটো যথেষ্ট ইম্পৰ্টেণ্ট বুলি ক'ব পাৰি, এই আমাৰ যিটো স্বাস্থ্য বিভাগ আছে অসমৰ, 15টা প্ৰশ্ন দেখিবলৈকে পোৱা গৈছিলে। ইকনমিক্সৰ 3টা, ষ্টেটিক জি কে য'ত খেলা ধূলা, বিভিন্ন কিতাপ এইবিলাকৰ নাম, লেখকৰ নাম এইবিলাক আছে, 12টা প্ৰশ্ন আছিলে। আৰু যদি চাওঁ আমি ইয়াতে ছায়েন্সৰ যথেষ্ট দেখিবলৈকে পাইছোঁ, 21টা প্ৰশ্ন দেখিবলৈকে পাইছোঁ। তো এইখিনিয়ে চিলেবাছ বুলি আপোনালোকে ধৰিব পাৰে। ইয়াতে কোনখিনি প্ৰশ্ন কিমান আহে সেইটো কৈ দিলোঁ, অফিচিয়েলি তেনেকুৱা কোনো চিলেবাছ ডিক্লেয়াৰ নকৰে, সেইকাৰণে অকণমান অসুবিধা হয় আপোনালোকক ক'বৰ বাবে, তথাপি পেপাৰবিলাক এনালাইচিছ কৰি এইখিনি আপোনালোকক জনালোঁ। তো ভিডিঅ'টো এইখিনিয়ে, আৰু PDF কিতাপকেইখন আপোনালোকে সোনকালে সংগ্ৰহ কৰি ল'ব, কাৰণ এক্সাম 15 তাৰিখে আৰু 10 দিনো হাতত নাই বুলি ক'ব পাৰি। যদি আপুনি আজিয়ে পে'মেণ্ট কৰে তেনেহ'লে আজিৰ পৰাই পঢ়ি যথেষ্টখিনি আগুৱাই যাব পাৰিব, যথেষ্টখিনি শেষ কৰিব পাৰিব, বা 2-3বাৰ আপোনালোকে ৰিভিজন কৰিব পাৰিব একেখন কিতাপ। তো একেখন কিতাপ 2-3বাৰ ৰিভিজন কৰাটো যথেষ্ট ভাল কথা। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।